আজি দেখাম ভিডিঅ'টোত চাদৰৰ পতি কেনেকৈ লগায়। প্ৰথমতে চাদৰৰ পতিটো এনেকৈ চিলাই লৈছোঁ, এনেকৈ তিনিটা পতি একেলগে, তিনিটা সাধাৰণতে ছয়টা থাকে, তিনিটা এক ছাইডত তিনিটা এক ছাইডত, মই তিনিটা জইন লগাই লৈছোঁ। লগাই লৈ জইন লগাই লৈ এইটো আৰু এনেকৈ ইয়াত এটা আৰু এনেকৈ চিলাই মাৰি দিব, তেতিয়া ইয়াত এইখিনিত চিধা ছাইড কৰি এইখিনিত চিলাই মাৰি দিব লাগিব। তাৰপিছত চাদৰখনত লগাই কেনেকৈ লগাই মই দেখাই থাকিম, আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। মই এতিয়া এইখিনিত চিলাই মাৰি লওঁ, এইখিনিত চিলাই মাৰি লওঁ, আপোনালোকে চাই থাকক। এইখিনিত চিলাই মাৰি ল'ম, আপোনালোকে চাই থাকিলে গম পাব এইখিনিত মই এনেকৈ এটা এটা চিলাই দিম, যাতে ফিনিচিংটো ভাল হয়। সেইকাৰণে চাদৰৰ প্ৰতিকেইটা প্ৰথমতে তাৰপিছত আৰু ইয়াতে এটা মাৰি ল'ম, যিহেতুকে জইন লগা জইন লগাই লোৱা আছে, ইয়াতে এটা মাৰি লওঁ। এতিয়া মই চাদৰত কেনেকৈ লগাই সেইটো দেখাম। চাদৰত কেনেকৈ লগাই এইটো দেখাই থাকিম, আপোনালোকে চাই থাকক। এইখন হ'ল চাদৰ, এইখন ইয়াতে মই লগাম। এতিয়া আপোনালোকে চাই থাকিব, চাদৰখনত বহুতেই বেলেগ ধৰণে লগায়। মই দেখাম আপোনালোকক এটি সহজ পদ্ধতিৰে, মানে সহজ পদ্ধতিৰে অথচ ফিনিচিংটো ভাল। আপোনালোকে প্ৰথমতে এইটো এইটো উল্টা ছাইড কৰি ল'ব, চাদৰখনৰ এইটো উল্টা ছাইড, কিন্তু এইটো চিধা ছাইড কৰি ল'ব। লৈ পেলাই এইটো ইয়াতে চিলাই কৰি দিব, এইটো চিলাই এটা মাৰি দিব চিধা ছাইডটো উল্টা ছাইডৰ লগত লগাই। মূৰৰ পৰা দিলে ভাল হয়, এনেকৈ দিব, দিলে এইটো চিলাই মাৰি গ'লে আপুনি গম পাব, মই তাৰপিছত গম পাব কেনেকৈ পতিটো লগাম। এতিয়া এইটো চিধা ছাইড, এইটো কিন্তু উল্টা ছাইড, এইটো মনত ৰাখিব। পতিটোৰ চিধা ছাইড প্ৰথমতে, তাৰপিছত এই চাদৰখনৰ হ'ল উল্টা ছাইড। প্ৰথম চিলাইটো মই তেনেকৈ মাৰি লওঁ, আপোনালোকে চাই থাকক, গম পাব কেনেকুৱা হয়। এতিয়া আপোনালোকে গম পাব চাদৰখনৰ এই ছাইডটো চিধা ছাইডে গুচি যাব। গুচি যোৱাত এনেকৈ এটা চিলাই মাৰি দিলে হ'ল, তেতিয়া হৈ যাব, ফিনিচিঙো ভাল হ'ব আৰু চিলাইটোও খুলি নাযায়। আৰু তেৰা বেকাও নহয়, মানে প্ৰতিটো চিধা হৈ যাব। এইটো দেখিছে নহয়, এইটো
মই এনেকুৱা কৰিলে চিধা চাইড আহি যাব, তেতিয়া গমেই পাব আপোনালোকে, দেখিছে নহয় ধুনীয়া হৈ যাব। চাইড দেখাম আপোনালোকে, গমেই পাব সেইটো চাইডে এনেকৈ লগাব পাৰিব। মই মূৰলৈকে লগাইছোঁ, দেখিছে নহয় এইটো প্ৰতিটো লগাইছোঁ, এইটো লগালো এইটো জলকীয়া আহে, এইটো এবাৰ কাটি দিম মই প্ৰতিটো, এইবাৰ মুড়ি দিবলৈ ভাল হ'ব। এতিয়া দেখাই থাকিম, এইটো হৈ গ'ল চিধা চাইড, উল্টা চাইড মই কৈছোঁৱে। এতিয়া মই এইখন এনেকৈ ল'লে চিধা চাইডলৈ গুচি আহিব প্ৰতিটো, দেখিছে নহয়। এইটো আপোনালোকে ঠিক কৰি ল'ব যাতে চিলাইটো ভাল হয়, এনেকৈ ল'লে ঠিক হৈ যাব। এতিয়া ইয়াতে এটা চিলাই দি দি ল'ব লাগিব, ইয়াতে এটা চিলাই দি ল'ব লাগিব। ইয়াতে চিলাইটো দি পেলাই ঠিক হৈ যাব প্ৰতিটো, দেখিছে নহয়। ফিনিচিংটো ভাল হয়, টেৰা বেকা নহয় আৰু ঠিকে থাকে। এইটো সূতাটো ওলাই যাব বুলি মই আৰু ঠিক কৰি দিলোঁ, ওলাই গ'লে দিগদাৰ হয় বেছি কৰাবলৈ। এটা চিলাই মাৰি গ'লে হৈ যায় আৰু এইটো এনেকৈ দিলে হৈ যাব। এইটো প্ৰতিটো ধুনীয়া হ'ব, মেচিনটো ভাল হ'ব। এনেকৈ প্ৰতিটো লগাই দিব লাগিব, প্ৰতিটো ধুনীয়া দেখা হ'ব, ফিনিচিঙো ভাল হ'ল আৰু কোনোফালে ওলাইও নাযায়। সেইকাৰণে আপোনালোকে এইটো কৰিব, প্ৰথমতে প্ৰতিটো চিধা চাইড ল'ব,
চাদৰখন উল্টা চাইড কৰি প্ৰথমতে মই যেনেকৈ লগাইছোঁ তেনেকৈ লগাব, তাৰপিছত উল্টাই দি এনেকৈ কৰিব। ধুনীয়াকৈ
চাদৰত পতি লগোৱা এনেকৈ লগালোঁ। দেখুৱাইছোঁহে চিলাওঁতে কেনেকৈ চিলাইছোঁ। এইটো হৈ গ'ল চাদৰত পতি লগোৱা কামটো হৈ গ'ল। এবাৰ মই দহি লগাম, দহি লগোৱা ভিডিঅ'টো আপোনালোকে শেষত অইন এদিন দেখা পাব। দহি কেনেকৈ লগায় সেইটো দেখাম মই, সেইটো নতুন, সেইটো এটা বেলেগকৈ ভিডিঅ' দেখাম। সেইটো চাদৰৰ পতি লগোৱা ভিডিঅ' হয় আৰু দহি লগোৱা ভিডিঅ' এটা মই বেলেগ এদিন বনাই আপোনালোকক দেখাম কেনেকৈ দহি লগায়।